মই জানে প্ৰাণে আপোনালোকক লগত লৈ চেষ্টা কৰিম যে আমি যুৱ সমাজ আৰু শক্তিশালী হৈ পেলাই আগন্তুক দিনত যিয়ে নিৰ্বাচন নহওক আমি যুদ্ধত আগবাঢ়ি যাওঁ। পিতৃ খুৰী আবেগিক হৈ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰীৰ দায়িত্ব গ্ৰহণ অংকিতা দত্তৰ। দায়িত্ব গ্ৰহণ কৰি যুৱ কংগ্ৰেছক শক্তিশালী কৰাৰ অংগীকাৰ। মই হে আলফা দিনত যুৱ কংগ্ৰেছ কৰা অন্যন্যতৰ ছোৱালী, আমি বহু দাও নকৰোঁ, আমি আমাৰ দল আৰু শক্তিশালী কৰি যাম। ৰাজনীতি আমাৰ নিচা, আমাৰ সেৱা, ৰাজনীতি আমাৰ পেছা নহয়। আহক আমি যুৱ কংগ্ৰেছ কৰোঁ। আজি ট্ৰেক্টৰ চলোৱা ল'ৰা এজনো যুৱ কংগ্ৰেছী হ'ব পাৰে, আজি অটো চলোৱা ল'ৰা এজনো যুৱ কংগ্ৰেছী হ'ব পাৰে, আজি পাৰ্লাৰ কাম কৰা ছোৱালী এজনী যুৱ কংগ্ৰেছী হ'ব পাৰে। উখল মাখল গুৱাহাটীৰ ৰাজীৱ ভৱন। যুৱ কংগ্ৰেছৰ নতুন সভানেত্ৰীৰ দায়িত্ব গ্ৰহণক লৈ এই উখল মাখল পৰিৱেশ ৰাজীৱ ভৱনত। সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰী নিবাস বিভি আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাসহ বহুকেইগৰাকী প্ৰাক্তন মন্ত্ৰী বিধায়কৰ উপস্থিতিত ৰাজীৱ ভৱনত অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নৱনিযুক্ত সভানেত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিলে অংকিতা দত্তই। সভানেত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিয়েই পিতৃ অঞ্জন দত্তক কৰি আবেগিক অংকিতা দত্ত। আকৌ এবাৰ মনত পেলাই দিলে পিতৃ অঞ্জন দত্তই কেনেদৰে এনএছইউৱাইৰ পৰা ৰাজনৈতিক জীৱন আৰম্ভ কৰি প্ৰত্যাহ্বানৰ মাজতো কেনেদৰে ৰাজ্যৰ ৰাজনীতিত সুকীয়া মৰ্যাদা লাভ কৰিছিল। অন্যন্যতদেৱ প্ৰদেশ যুৱ কংগ্ৰেছৰ দায়িত্বত আছিল। সেই সময়ৰ আমি কাহিনী দেউতাৰ মুখত শুনিছিলো, নোম কিয়ৰি গৈছিলে। যি সময় যুৱ কংগ্ৰেছ কৰিছিল সেই সময় আলফাই যুৱ কংগ্ৰেছক গুলিয়াই মাৰিছিল। সেই 90 চনৰ ৰাজনীতি আমি পাহৰিব নালাগে। তেতিয়া প্ৰত্যাহ্বান আছিলে, আজিও প্ৰত্যাহ্বান আছে। সেই সময় দেউতায়ো বউ ডাউন কৰা নাছিলে, যুঁজিছিলে আৰু সফলো হৈছিল। ইফালে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নৱনিযুক্ত সভানেত্ৰীৰ দায়িত্ব অংকিতা দত্তক অৰ্পণ কৰাৰ লগতে কাৰ্যকৰী সভাপতি হিচাপে দায়িত্ব অৰ্পণ ৰাতুল পাটোৱাৰীক। অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ উপ সভাপতিৰ দায়িত্ব দিয়া হ'ল পাৰিতোষ ৰায়ক। বিৰোধীৰ ভূমিকাক চৰকাৰে প্ৰতি মুহূৰ্তত অগণতান্ত্ৰিক পদ্ধতিৰে স্থবিৰ কৰিব খোজে। আমাৰ প্ৰধান দায়িত্ব হিচাপে আমি লৈছোঁ যে আজি চৰকাৰখনৰ প্ৰতিটো ভুল নীতিক আমি ৰাইজৰ মাজলৈ লৈ যোৱাৰ কাৰণে আমি প্ৰতিটো মুহূৰ্তত যুৱ কংগ্ৰেছে প্ৰচেষ্টা কৰিম। যুৱ কংগ্ৰেছৰ নতুন সমিতিক লৈ আশাবাদী এপিচিচিৰ সভাপতি ভূপেন বৰা। বিভাজনকামী অপশক্তিবিলাকে যদি সমাজৰ দপ দপাব বিচাৰে, তাহাঁতক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ফায়াৰ ব্ৰিগেডে নোৱাৰিব, ডাক্তৰে নোৱাৰিব, বিএছএফে নোৱাৰিব। এই বিভাজনকামী শক্তিবিলাকক নিয়ন্ত্ৰণ কৰি পৰাভূত কৰিবৰ কাৰণে দিশপুৰৰ পৰা তেওঁলোকক সিপাই পখাই উভালি ব্ৰহ্মপুত্ৰত বিসৰ্জন দিবৰ কাৰণে অসম প্ৰদেশ যুৱ কংগ্ৰেছে দায়িত্ব ল'ব লাগিব আৰু সেই দায়িত্ব আপোনালোকে ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ। সমান্তৰালভাৱে অংকিতা দত্তৰ নেতৃত্বত অসম যুৱ কংগ্ৰেছ অধিক শক্তিশালী কৰিব বুলিও দাবী সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰী নিবাস বিভিৰ। লগতে কৈ গ'ল কেনেদৰে বিজেপি চৰকাৰক ওফৰাই পঠিয়াব শাসনৰ গাদীৰ পৰা। ये बीजेपी वाले इतना चिल्लाता है, कोई एक व्यक्ति बताओ इस देश के लिए वो लोग ने मरा है, ये एक व्यक्ति बताओ। उनका घर का आज तक कुत्ता भी नहीं मरा है इस देश के लिए। ये लोग आज देशभक्त का जो सर्टिफिकेट, फर्जी सर्टिफिकेट बांट, हमको नहीं चाहिए आपका सर्टिफिकेट। बीजेपी अग्राखी राजनीति किदरे अंकिता दत्तर नेतृत्व प्रदेश युव कांग्रेस प्रत्याहान जानवो हेया हबो लक्षणीय। কেমেৰাত যতীন বৰাৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।